আসলে আক্রমণ তো কোনে কইলে গাওয়ার মানুহে কইছে নে বিপিএফৰ মানুহ আমার গাওয়ার মানুহ বিলাকে হজা ইয়াত কোনো আমার কর্মী বিলাক না যায় কারণ আমি আমার ভয় আছে যে পুলিশ বিলাকে আমার বিপিএফ দলক যথেষ্ট হেরেসমেন্ট দিছে সরকারের ফলপা যথেষ্ট হেরেসমেন্ট দিছে সেই গতিকে আমি তেওঁলোকক সাবধান করে দিছো কিন্তু রাইজক আমি সাবধান হয়ে থাকিব দিছো যে যাতে কোনো মানে গাওয়ার ভিতর সোমাব নোয়ারে আমি হলেও মার খালো হয় মই গলেও মার খাম এনেকুৱা ধরনের প্রস্তুত হয়ে আছে রাইজ তেওঁলোকৰ নিজের ইচ্ছা মতে তেওঁলোকে ভোটদান করক রাতে গিয়ে পেলায় ধন বিলাবলে কোনে যাবলে দিছে তেওঁলোকক মানে ভোট ভোট আপনার মডেল কোড অফ কন্ডাক্ট শেষ হওয়ার পাছত মানে তেওঁলোকে ধন ধন বিলাবলে গৈছে যে পুলিশের ফালৰ পৰা অফিসারে আহ্বান জানাইছে যে মডেল কোড অফ কন্ডাক্ট মানক আহ্বান জানাইছে কারণ ভঙ্গ হওয়ার কারণে ভঙ্গ করার কারণে এইটো ঘটনা হল এই বিক্ষিপ্ত ঘটনা তো এনে নহয় নহয় সরকারের ফলের পর পুলিশ প্রশাসনের পর আহ্বান জানাইছে তেওঁলোকে অসহায় অবস্থাত লিডারবিলাকে সোমাইছে এই গতিকে তেওঁলোকে আহ্বান জানাইছে এতিয়া আপনি শান্তিপূর্ণভাবে ভোট গ্রহণ প্রক্রিয়াটা সম্পন্ন হওয়ার কারণে রাইজক আপনি ভোটার রাইজক কি আহ্বান করব মই আহ্বান জানাম সকল রাইজকে আমাক ভাল পোৱা নোপোৱা সকল রাইজক মই আহ্বান জানাম শান্তিপূর্ণভাবে আপনাদের ভোটদান করক কাকো ভয় করব না ইয়াত আমিও কাকো ভয় নকরো আমার লড়াবিলাকেও ভয় নকরে আমার রাইজেও ভয় নকরে আর যখন আমার বেয়া পায় আঁতরি গেছে তেওঁলোককো মই আহ্বান জানাইছো আপনাদের আহক মুক্ত সন্থে আপনাদের ভোটদান করুক ধন্যবাদ এয়া আছিল প্রমীলা রাণী বর্মা সরকার মন্ত্রী তথা বিপিএফ নেত্রী কৈছে যে আসলতে বিপিএফৰ বিৰুদ্ধে যি অভিযোগ আনিছে সেইটো ইউপিপিএলৰ তৰফৰ পৰা সেইটো আসলতে নহয় কোৱা হৈছে যে এই ক্ষেত্ৰত ধন বিলোৱাৰ চেষ্টা কৰাৰ বাবে গাঁৱৰ মানুহে আসলতে ইউপিপিএলৰ সভাপতি আৰু প্ৰাৰ্থীগৰাকীক আক্ৰমণ কৰিছিল বুলি তেওঁ প্ৰত্যুত্তৰ দিছে কিন্তু আসলতে ঘটনা কি কোন জড়িত সেই সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু তাৰ পাছত স্পষ্ট হ'ব আসলতে কোনে আক্ৰমণ কৰিছিল প্ৰমোদ বৰু আৰু প্ৰতিভা বৰ্মৰ কনভয়ৰ ওপৰত আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ দেখাই আছোঁ ভোট গ্ৰহণৰ প্ৰক্ৰিয়া আৰু মন্ত্ৰী প্ৰমীলা ৰাণী বৰ্মা আগবাঢ়ি গৈছে আমাৰ কেমেৰা সঞ্জয় বৰা ইতিমধ্যে আছে সঞ্জয় বৰাই দেখাই আছে কেনেদৰে ভোট গ্ৰহণ ভোটদানৰ বাবে আগবাঢ়িছে মন্ত্রী প্রমীলা রাণী বর্মা আৰু 111গৰাকী প্ৰাৰ্থী মুঠ 19টা পৰিষদীয় সমষ্টিত আজি 4,23,000 ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰি ভাগ্য নিৰ্ণয় কৰিব আৰু ভূটান সীমান্ত ইতিমধ্যে সিল কৰা আছে নিৰাপত্তাৰ ক্ষেত্ৰত বিশেষ তদাৰকী ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এটা কথা ঠিক যোৱাকালি যিটো ঘটনা সংঘটিত হ'ল কোকৰাঝাৰ টাউনৰ পৰা 20 কিলোমিটাৰ দূৰত্বত ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো আৰু এগৰাকী ইউ পি পি এলৰ প্ৰাৰ্থী প্ৰতিভা বৰ্মৰ কনভয়ৰ ওপৰত যিটো আক্ৰমণ হ'ল দুখন গাড়ী চুচুমৰ হৈ গ'ল আৰু সেই ঘটনাৰ পাছত ভোট গ্রহণ কেন্দ্রসমূহৰ নিরাপত্তার ক্ষেত্রত অসম আৰক্ষীৰ এডিশনেল ডিজিপি ল' এণ্ড অৰ্ডাৰত জিপি সিং ঘটনাস্থলী ততালিকে উপস্থিত হৈ গোটেই ভোট গ্রহণ কেন্দ্রসমূহৰ নিরাপত্তার ক্ষেত্রত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা দেখা গৈছিল নিশাৰ ভাগতে ঘটনাটো হোৱাৰ পাছতে অতিৰিক্তভাৱে আৰক্ষী বাহিনীসমূহ ভোট কেন্দ্রসমূহত মোতায়েন কৰাৰ ব্যৱস্থা কৰা হৈছিল আৰু এই মুহূৰ্তলৈকে অৱশ্যে সেই ঘটনাৰ পাছত যোৱাকালি সন্ধিয়াৰ পাছত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা এই মুহূৰ্তলৈকে সংঘটিত হোৱা নাই সকলোৱে নিজৰ নিজৰ দায়িত্ব কৰিবৰ কাৰণে তৎপৰ হৈ পৰিছে আৰু আজি পুৱা 7:30 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু এই ভোটগ্ৰহণ প্ৰক্ৰিয়াত ৰাইজ ওলাই আহিব বুলি আশা কৰা হৈছে আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ দেখাই আছোঁ কোকৰাঝাৰ বিদ্যাপীঠ ভোটগ্ৰহণ কেন্দ্ৰত ইয়াত 4টা ভোটগ্ৰহণ কেন্দ্ৰ আছে আৰু এটা ভোটগ্ৰহণ কেন্দ্ৰত মন্ত্ৰী প্ৰমীলা ৰাণী বৰ্মা নিজে শাৰী পাতিছে শাৰী পাতি তেওঁ আগবাঢ়িছে আমি পোনপটীয়াকৈ দেখাই আছোঁ এয়া প্ৰমীলা ৰাণী বৰ্মা মন্ত্ৰী বি পি এফৰ জ্যেষ্ঠ নেত্ৰী তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে আগবাঢ়িছে প্ৰিজাইডিং বিষয়া পলিং বিষয়াৰ পৰা তেওঁ যাৱতীয় কামখিনি কৰিছে নাম চেক কৰিছে তাৰপাছত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে আগবাঢ়িছে আৰু এইবাৰ নিৰ্বাচনটো অতি গুৰুত্বপূৰ্ণ এইটো কাৰণেই যে বহু সংখ্যক ভোটার রাইজ ওলাই আহিছে প্রথম পর্যায়ত 21টা ভোটগ্রহণ কেন্দ্রত 77% ভোটারে ভোটাধিকার সাব্যস্ত করেছে 21টা সমষ্টিত সেইটো এটা অতি গুরুত্বপূর্ণ আগত যিবিলাক নির্বাচন 3টা পরিষদীয় নির্বাচন অনুষ্ঠিত হৈ গৈছিল বিটিসিত সেই সময়ছোৱাত কিন্তু এনেদৰে ভোটার রাইজ ওলাই অহা দেখা পোৱা নগৈছিল এবাৰ পৰিৱৰ্তনটা জোৱাৰ আহিছে নতুন আশাৰ
আশার সঞ্চার হয়েছে, নতুন ভোটার সকল আগবাহী উলাই আহিছে, নতুন প্রজন্ম ভোটার সকলে তেওঁলোকে পরিবর্তন কামনা করেছে। আর মই পোনপটিয়াকৈ কোকৰাঝাৰ বিদ্যাপীঠৰ এই দৃশ্যসমূহ আপোনালোকক দেখাই গৈছোঁ কেনেদৰে আচলতে মই মন্ত্রী প্রমীলা ৰাণী বৰ্মা ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তেওঁৰ পৰা জানিব বিচাৰিম, আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিল? ভাল লাগে, মোৰে ভয় লাগে আৰু সাধাৰণ মানুহৰ বেছি ভয় লাগে, ভুল হ'ব নেকি বুলি মানে অলপ ভয় লাগে আৰু, ইমান দিন ভোট দি আহিছোঁ তথাপিও। আপোনাৰ ভুল হ'ল নেকি? নাই হোৱা, অলপ লাগে, চবৰে লাগে।